নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ মাজত আৰু এটা নতুন ভিডিঅ'লৈ আগবাঢ়ি আছোঁ। আমাৰ লগত চাই থাকিব। একচুৱেলি মই অকণমান ছাগলীবিলাক দেখাবলৈ চেষ্টা কৰি আছোঁ। ছাগলীবিলাক অলপ ৰানিং কৰাই আছোঁ, যাতে আপোনালোকে দেখাৰ অলপ সুবিধা হয়। তাৰ কাৰণে মই এফালৰ পৰা দেখাই আছোঁ আপোনালোকৰ সুবিধা অনুযায়ী। কাৰোবাৰ যদি ইয়াৰ মাজত লাগে তেতিয়াহ'লে আপোনাক স্ক্ৰীনশ্বট দি মোক পঠাই দিব পাৰে হোৱাটছএপত। হোৱাটছএপৰ নাম্বাৰটো দিয়া থাকিব, তাতে আপোনালোকে চাব পাৰিব, চাই পিনে অৰ্ডাৰ কৰিব পাৰিব। তো ইয়াতে চাওক, দুটালৈ বেছি আছে, দুটা এটা কিবা চিৰহি ফিমেল আছে, এটা দুটা পৰি আছে। বাকী যিবিলাক স্ক্ৰীণত দেখা পাই আছে সৰু ডাঙৰ সৰু মাল বেছি নাই, দুটা তিনিটামান আছে। তো বাকী চব ডাঙৰ ছাগলী আছে, 4-5টামান বৰবৰী আছে। এটা মেল আছে, অনলি ফিমেল আছে 4টামান। বাকী যিবিলাক দেখা পাই আছে 4-5টামান মেল আছে ভাল চাইজৰ, আৰু ফিমেল ভালেকেইজন আছে। আৰু কেইটামান সৰু সুৰা বৰবৰীও আছে, দেখাত বহুত ভাল। তো এই হোৱাইটৰ কেইটামান মেল আছে, বহুত ধুনীয়া কোৱালিটি আছে। ব্ৰাউন এণ্ড হোৱাইট আছে, আৰু মাখিচিনা কালাৰৰ আছে। তো ব্লেকতো কেইটামান আছে, সৰু কেইটামান ধৰক 4-5টামান সৰু মেল হ'ব। তো বাকী যিবিলাক দেখা পাই আছে স্ক্ৰীণত, আগৰো ছাগলী কেইটামান আছিল। বেছি ছাগলী নাই মোৰ তাত, ধৰক টোটেলি 30টামান হ'ব। বাকী ইয়াতে অলপ ৰানিং কৰাই আছোঁ সন্ধিয়াৰ আগে কি ৰানিং কৰালে সিহঁতৰ যিটো ব্লাড চাৰ্কুলেশ্যনটো বাঢ়ি যায়। তো সিহঁতৰ ৰাতি অলপ ঠাণ্ডাটো কম লাগিব, সেইকাৰণে মই অলপ ৰানিং কৰাই আছোঁ আৰু আপোনালোকক দেখাইও আছোঁ। ছাগলীবিলাক চব বহুত ধুনীয়া কোৱালিটিৰ আছে, আপোনালোকৰ যেনেকুৱা কালাৰ কম্বিনেশ্যনৰ লাগে, ব্লেক এণ্ড হোৱাইট বা ব্ৰাউন এণ্ড হোৱাইট বা মাখিচিনা কালাৰৰ, যেনেকুৱা লাগে আপোনালোকে তেনেকুৱাই পাই যাব। আৰু চাওক, মানে সন্ধিয়া সময়ত কি কৰোঁ, পানী অলপ মানে খুৱাই তো তাৰপিছত উঠাই দিওঁ। গছৰ পাত চাত জংঘল চংঘল এইবিলাকে খুৱাওঁ, যিহেতু নেপিয়াৰৰ খেতিটো ইমান মই বেছি কৰা নাই। নেপিয়াৰ খুৱাওঁ মাজে মাজে, এবাৰ বেলেগ কিবা গছৰ পাত চাতো খুৱাওঁ। সদায় একে নেপিয়াৰটো খাবও নোখোজে, তো অলপ চেঞ্জ কৰি দিব লাগে।